নমস্কাৰ অপৰাধ নামৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা গণৰাজ্য দিৱসৰ দিনা লালকিল্লাত ট্ৰাহৰ সৃষ্টি কৰা দুৰ্বৃত্তৰ বিৰুদ্ধে আৰক্ষী আৰম্ভ কৰিছে তদন্ত 22খন এজাহাৰৰ আধাৰত 300ৰো অধিক আৰক্ষীক আক্ৰমণ কৰা 200জন প্ৰতিবাদকাৰী জালত পৰিছে আৰক্ষীৰ আনফালে সিংহু সীমান্তত অনুষ্ঠিত বৈঠকত শান্তি সম্প্ৰীতিৰে আন্দোলন অব্যাহত ৰখাৰ সংকল্প প্ৰতিবাদী কৃষকৰ গতিত আগবাঢ়িছে লালকিল্লা কাণ্ডৰ তদন্ত অনুসন্ধানত নামিছে ফৰেনচিকৰ লগতে বুমা স্কোৱাড লালকিল্লা আৰু আই টি অ'ৰ লগতে ৰাজহুৱা সম্পত্তি বিধ্বস্ত হোৱা বহু স্থানৰ চি চি কেমেৰা পৰীক্ষা কৰিছে দিল্লী আৰক্ষীয়ে চি চি কেমেৰাত বন্দী হোৱা দৃশ্যৰ পৰা আৰক্ষীয়ে চিনাক্ত কৰিব আইন হাতত তুলি লোৱা দুৰ্বৃত্তক যিয়ে দুৰ্বৃত্তই গণৰাজ্য দিৱসৰ দিনা লালকিল্লাত নিচান চাহি বুৰুৱাই ভুল উঞ্চিত কৰিলে ভাৰতৰ মৰ্যাদা যিয়ে দুৰ্বৃত্তৰ আক্ৰমণত ধৰাশায়ী হ'ল 300ৰো অধিক আৰক্ষী যিয়ে দুৰ্বৃত্তই দিল্লীত চলালে অবাধ ধ্বংসলীলা সেই দুৰ্বৃত্তৰ দলক কৰায়ত্ব কৰিবলৈ দিল্লী আৰক্ষীৰ মুখ্য কাৰ্যালয়তো চলিছে সঘন বৈঠক সমান্তৰালকৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়েও হাতত লৈছে অপৰাধী কৰায়ত্ব কৰাৰ পৰিকল্পনা ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে 200ৰো অধিক উপদ্ৰৱকাৰী এজাহাৰত নাম সন্নিৱিষ্ট হৈছে বহু কৃষক নেতাৰ প্ৰতিবাদী কৃষকক উচতনি দিয়াৰ অভিযোগ উঠিছে যোগেন্দ্ৰ যাদৱৰ বিৰুদ্ধেও আনফালে লালকিল্লাত নিচান চাহিব উত্তোলন কৰি দেশৰ গণতান্ত্ৰিক মৰ্যাদা ক্ষুণ্ণ কৰাৰ সৈতে অভিনেতা দীপ সিদ্ধু জড়িত থকাৰ অভিযোগ কৃষক নেতৃত্বৰ বিজেপি সাংসদ তথা অভিনেতা ছানি দেউলৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা দীপ সিদ্ধুৰ বিৰুদ্ধে কৃষক নেতৃত্বই দাবী কৰিছে তদন্তৰ আইন হাতত তুলি ৰাজহুৱা সম্পত্তি ধ্বংস কৰাসকলক চৰ্দাৰ নহয় গদ্দাৰ বুলিও অভিহিত কৰিছে কৃষক নেতৃত্বই সিংহ সীমান্তত চলিছে কৃষক নেতাৰ বৈঠক সকলোকে শান্তি সম্প্ৰীতি বাহাল ৰাখি দীঘলীয়া আন্দোলন চলাই নিয়াৰ আহ্বান কৃষক নেতৃত্বৰ 1 ফেব্ৰুৱাৰীৰ বাজেট দাখিল পৰ্বত সংসদলৈ পদযাত্ৰা কৰাৰ প্ৰস্তাৱিত কাৰ্যসূচীও বাহাল ৰখাৰ সিদ্ধান্ত কৃষক নেতৃত্বৰ কিন্তু গণৰাজ্য দিৱসৰ ট্ৰেক্টৰ ৰেলীৰ বিফলতাৰ দায়িত্ব লোৱাৰ সলনি সংসদ ভৱন ঘেৰাও কৰাৰ অটল সিদ্ধান্তই অধিক অস্থিৰ কৰাৰ আশংকা আছে ৰাজধানী দিল্লী News18 Assam Northeast.
কাজিরঙাত বনকর্মী আর চোরাং শিকারীর মাজত সংঘর্ষ কাজিরঙাত গড় হত্যা করবলে অহার সময়তে চোরাং শিকারীর মুখামুখি হল বনকর্মী গণরাজ্য দিবসর ব্যস্ততার সুযোগ লই কাজিরঙাত নিশা প্রবেশ করেছিল চোরাং শিকারী মঙ্গলবারে নিশা কাজিরঙাত গুলি চালনা বনকর্মীর গুলির লক্ষ্য চোরাং শিকারী ধারাষার গুলিবর্ষণের পাছতো আন্ধারর সুযোগ লই পলাল দুটা চোরাং শিকারী মঙ্গলবারে দিনের ভাগতে কহরার কার্তিকা চাপরিত মানুষের খোঁজ দেখি সন্দেহ হয়েছিল আড়িমরা শিবিরের বনকর্মীর লগেলগে সষ্টম হল বনকর্মী চোরাং শিকারীর সন্ধানত কার্তিকা চাপরিত চলিল অভিযান অভিযানের মাজতে নিশা বনকর্মীর চকুত পড়িল দুটা মানুষ লগেলগে গরজি উঠিল বনকর্মীর বন্দুক কিন্তু চোরাং শিকারীর গাত নালাগিল গুলি ধারাষার গুলিবর্ষণের পাছতো আন্ধারর সুযোগ লই পলাল দুটা চোরাং শিকারী আড়িপাড়া স্টাফে কার্তিকা ফালে যাওতে নদীত চোরাং শিকারী খোঁজ পালে বালিত তারপরে যেটা ভিতর অভিযান চলাওতে দুটা শিকারী মুখামুখি হয়েছিল তো তেতিয়া আমার ফালের গুলি চলালে আমি কালির অভিযান চলাই আছো এটালে আমি কোনো হেৰি পোৱা নাই গণরাজ্য দিবসত আরক্ষী প্রশাসন ব্যস্ত হয়ে থাকার সুযোগ লই কাজিরঙাত চোরাং শিকারী সুমার সন্দেহ কর্তৃপক্ষর কিন্তু আড়িমরা বন শিবিরের বনকর্মীর তৎপরতার বাবেই রক্ষা পড়িল কাজিরঙা মঙ্গলবারে নিশা বনকর্মীর গুলির পর বাকি দিন পলোয়া চোরাং শিকারীর সন্ধানত এতিয়াও বনকর্মীয়ে অব্যাহত রাখিছে অভিযান এই কম্বিং অপারেশনতে বনকর্মীর জালত পড়ার সম্ভাবনা আছে গড় হত্যা করবলে কাজিরঙাত সুমা চোরাং শিকারীর দল কাজিরঙার পর বিতুপন বরার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট গণরাজ্য দিবসের নিশার রাজ্যত সংঘটিত হল দুটাক নৃশংস হত্যাকাণ্ড ঢেকিয়াজুলিত পুত্রের হাতত মাতৃ মৃত্যু হওয়ার বিপরীতে বাই হাতা চারিআলিত আইতাকক হত্যা করার অভিযোগ উঠেছে নাতিনিয়েকর বিরুদ্ধে একনিশায় রাজ্যত দুটা নৃশংস হত্যাকাণ্ড ঢেকিয়াজুলিত পুত্রের হাতত প্রাণ গল মাতৃর বাই হাতত আইতাকক হত্যা করা নাতিনিয়েকক গ্রেপ্তার ঢেকিয়াজুলির মাজ রৌমারীত সংঘটিত হল প্রথমটো নৃশংস হত্যাকাণ্ড মাতৃক হত্যা করে দুর্ঘটনার রূপ দিয়ার চেষ্টা করেও হারি নগল কুলাঙ্গার বসন্ত কিষাণ রাইজে আটক করে উত্তম মধ্যম সোধাই আরক্ষীক গতাই দিলে হত্যাকারী পুত্র ক্ষুব্ধ লোকর প্রহারত গুরুতরভাবে আহত হওয়া বসনক গ্রেপ্তার করে চিকিৎসার ব্যবস্থা করেছে ঢেকিয়াজুলি আরক্ষীয়ে ছোৱালীকে থৈ গৈছে সেই সময়তে তার লড়াটো ডাঙর লড়াটো মানে অল্প তার আগতো মানে ক্যারেক্টার লেস আসলে মানে অঘটন ঘটনা মানে করে গৈছে ঘটনা ঘটা মানে ডাইরেক্ট হত্যা করেছে তো ধরা পড়াতে আমি মানে আরক্ষীর হাতত মানে গোটাই দিছো আনহাতে এগারী বৃদ্ধার হত্যাকাণ্ডই জোকারি গল বাইহাতা চারিআলির ধনুকা গাঁও হোৱাপাতিতে মৃত অবস্থাত উদ্ধার হওয়া বৃদ্ধার হত্যা করার অভিযোগত রাইজে আটক করে আরক্ষীক গতাই দিলে নাতিনিয়েক শঙ্কর বড়ো গাঁওরক্ষী বাহিনীর খবরের আধারত ঘটনাস্থলীত উপস্থিত হয়ে আরক্ষীয়ে গ্রেপ্তার করিলে অভিযুক্ত শঙ্করক ধনুকা গাঁৱত ল'ৰা এজন শংকর বড়ো বুলি ল'ৰা এজনে তেওঁ যিটো মানে আইতাক মনোরমা বড়ো তেওঁ ৰাতি মানে কিবা কাজিয়া লাগিছে কাজিয়া লাগি পেলাই মানে মারি পেলাব বলে কৈছে পাবলিকে ধরে দিছে আমি এটা ইনভেস্টিগেশন করলে গম পাম আর পোস্টমর্টম করি ঘরুয়া কন্দলের পরিণতিত সুরার রাগিত মাতাল দুই ঘাতকে মাতৃ আর আইতাকক হত্যা করার সন্দেহ প্রত্যক্ষদর্শীর মিছামারীর পর হরেন ভূমিজারু বাইহাটার পর শ্রীমন্ত দাসর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট অপরাধ নামাত আছে আর খবর কিন্তু তার আগে লো এটা সর বিরতি
কৈপৰ দুই বিষয়াক আলফা স্বাধীনৰ কবলৰ পৰা মুকলি কৰি অনাৰ ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ নকৰাত তৈল খননকাৰী কোম্পানীটোক সেই সময় বান্ধি দিছে পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনে। 16 ফেব্ৰুৱাৰীৰ ভিতৰত চৰ্ত পূৰণ নকৰিলে অপহৃত বিহাৰৰ বিষয়া ৰাম কুমাৰৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱাৰ হুংকাৰ আলফা স্বাধীনৰ। আলফা আই এ আৰু এন এছ এনে মোক আজি প্ৰায় এমাহ আবদ্ধ কৰি ৰাখিছে। এন এছ এন আৰু আলফা আই এ এক মহিনা চে বন্দী বনা কে ৰখা হে। নিষিদ্ধ ঘোষিত আলফা স্বাধীনৰ কবলত এটা মাহে কটালে কুইপ নামৰ তৈল খনন কোম্পানীটোৰ এই দুই বিষয়াই। শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈ আৰু বিহাৰৰ এইজন ৰাম কুমাৰৰ মুক্তিপণ হিচাপে আলফা স্বাধীনে দিয়া চৰ্ত এই পৰ্যন্ত কুইপে মানি লোৱা নাই। ফলত আলফা স্বাধীনৰ কবলতে আছে কুইপৰ এই দুই বিষয়া। বিগত 18 ডিচেম্বৰত অৰুণাচল প্ৰদেশৰ পৰা আলফা স্বাধীনে অপহৰণ কৰি নিয়া প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰে অসম আৰু বিহাৰৰ মুখ্যমন্ত্ৰীলৈ কৰা অনুৰোধৰ দুটা ভিডিঅ' বিগত 20 জানুৱাৰীত মুকলি কৰিছিল আলফা স্বাধীনে। আলফা আই এ আৰু এন এছ এনে মোক আজি প্ৰায় এমাহ আবদ্ধ কৰি ৰাখিছে। এন এছ এন আৰু আলফা আই এ এক মহিনা চে বন্দী বনা কে ৰখা হে। দুয়োগৰাকী অপহৃতই আলফা স্বাধীনৰ পৰা মুক্ত কৰাৰ বাবে কুইপক হেঁচা দিয়াৰ ক্ষেত্ৰত দুই মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছিল, কিন্তু সেই অনুৰোধ কৰাৰ এসপ্তাহ অতিক্ৰম হ'ল। আলফা স্বাধীনে বান্ধি দিয়া চৰ্তক লৈ কোনো গুৰুত্ব নিদিলে কুইপে। সেয়ে বুধবাৰে আলফা স্বাধীনে বান্ধি দিলে সেই সময়সীমা, 16 ফেব্ৰুৱাৰীৰ ভিতৰত পূৰণ কৰক চৰ্ত, অন্যথা 17 ফেব্ৰুৱাৰীত ৰাম কুমাৰ সন্মুখীন হ'ব বিহিত ব্যৱস্থাৰ। এই ক্ষেত্ৰত কুইপক আৰু সময় দিয়া নহ'ব বুলিও বুধবাৰে এক প্ৰেছ বিবৃতিৰ জৰিয়তে ঘোষণা কৰে আলফা স্বাধীনে। ইয়াৰ লগতে বিদ্ৰোহী সংগঠনটোৰ চৰ্ত নিৰ্ধাৰিত সময়ত পালন নকৰিলে কুইপৰ লগতে অইল ইণ্ডিয়া লিমিটেডৰ অধীনস্থ সকলো কোম্পানীৰ তৈল খনন কাৰ্যত নিষিদ্ধ ঘোষণা কৰিব বুলি হুংকাৰ দিয়ে। এই ক্ষেত্ৰত তৈল খনন কোম্পানীসমূহত কৰ্তব্যৰত থলুৱা লোকসকলক কোম্পানীসমূহৰ পৰা আঁতৰি অন্য কৰ্মসংস্থাপনত নিয়োজিত হ'বলৈ অনুৰোধ জনায় আলফা স্বাধীনে। আলফা স্বাধীনৰ দ্বাৰা অপহৃত বিষয়া দুজনক এতিয়া মুকলি কৰি অনাৰ ক্ষেত্ৰত তৈল খননকাৰী কোম্পানীটোৱে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়, কিয়নো সেই সময়সীমা বান্ধি দিছে নিষিদ্ধ ঘোষিত সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ধৰ্ষণকাৰী কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়ক, ফাষ্ট ট্ৰেকত বিচাৰ কৰি প্ৰতিটো ধৰ্ষণকাৰীক ফাঁচি দিয়ক, এনে বহু দাবীৰে বুধবাৰে দুটা ৰাজপথ উত্তাল কৰিলে শতাধিক প্ৰতিবাদকাৰীয়ে। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো অপৰাধনামাৰ পৰা। নমস্কাৰ। ধৰ্ষণকাৰীয়ে পাওক চৰম শাস্তি, ফাঁচি হওক প্ৰতিটো ধৰ্ষণকাৰীৰ। মূলত এই দাবীৰেই ৰাজপথলৈ ওলাই আহিছে দুধ নৈৰ এদল মহিলা। দেশত উদ্বেগজনকভাৱে বৃদ্ধি পোৱা নাৰী নিৰ্যাতন তথা ধৰ্ষণৰ বিৰুদ্ধে একত্ৰিত অসমৰ কেইবাখনো জিলাৰ মহিলা তেজস্বিনী জনজাগৰণ মহিলা সমিতিয়ে অসমৰ কেইবাখনো জিলাৰ লগতে গোৱালপাৰা জিলাতো ইতিমধ্যেই আৰম্ভ কৰিছে স্বাক্ষৰ অভিযান। মুঠ 9,000 মিটাৰ উকা বগা কাপোৰত ৰাইজৰ স্বাক্ষৰ সংগ্ৰহ কৰি দেশৰ প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰিব মহিলাৰ দলটোৱে। ধৰ্ষণৰ বিৰুদ্ধে দেশত এখন কঠোৰ আইন বলবৎ কৰি ধৰ্ষণকাৰীক ফাঁচি কাঠত ওলমোৱাৰ দাবী কৰিছে মহিলাসকলে। কোনো এজন ধৰ্ষণকাৰীয়ে যাতে আইনৰ সুৰুঙালৈ সাৰি যাব নোৱাৰে তাৰ বাবে চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰি দেশৰ যুৱতী মহিলাসকলক সুৰক্ষিত কৰাৰ লক্ষ্যৰে তেজস্বিনীৰ এই অভিনৱ যাত্ৰা। আপুনি দেখি আছে জাগা জাগাই ইয়াতে ধৰ্ষণ তাতে ধৰ্ষণ, ধৰ্ষণকাৰী মানে সিমান নাই আৰু কিমান ধৰ্ষণ হৈ আছে, কিন্তু শাস্তিটো হোৱা নাই। আমি বিচাৰোঁ ধৰ্ষণকাৰীয়ে শাস্তি পাওক, ফাঁচিৰ শাস্তি পাওক, সেইটোৰ কাৰণে আমি এটা আইন বলবৎ হওক বুলি কিনে আমি এটা পদক্ষেপ লৈছোঁ তেজস্বিনী জনজাগৰণ মঞ্চৰ পৰা। গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত যোৱা 21 জানুৱাৰীৰ পৰা এই স্বাক্ষৰ অভিযান চলাই গৈছে মহিলাৰ দলটোৱে।
ভবিষ্যতে যাতে কোনো পিশাচে যুবতী মহিলাসকলক ধর্ষণ করাটো দূরৰে কথা, বেয়া দৃষ্টিৰে চোৱাৰ পৰাও যাতে বিৰত থাকে তাৰ বাবেই এনে পদক্ষেপ গ্রহণ কৰিছে তেজস্বিনীয়ে। আমি আশা করো সরকারে করিব, এইটো আইনটো আনিব, ধর্ষণকারীয়ে ফাঁসির শাস্তি পাব। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। বাতৰি আগবঢ়াইছে।